নমস্কাৰ, মই মৃণাল জ্যোতি গোস্বামীয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ পাঠ্য বিষয়খনৰ পঞ্চমটি অধ্যায়ৰ কথা আলোচনা কৰি আছিলোঁ। প্ৰথম খণ্ডটোত আমি প্ৰাক শংকৰী যুগৰ কোনকেইজন কবিনো আছিল তেখেতসকলৰ কথা ক'লোঁ আৰু প্ৰথমজনা কবিৰ বিষয়ে আমি তাতে আলোচনা কৰিলোঁ, হেম সৰস্বতীৰ বিষয়ে। এতিয়া আমি এই খণ্ডটোত প্ৰথমতে আলোচনা কৰিম কবিৰত্ন সৰস্বতীৰ বিষয়ে। প্ৰাক শংকৰী যুগৰ আন এজন উল্লেখযোগ্য কবি হ'ল কবিৰত্ন সৰস্বতী। তেওঁৰ আত্মপৰিচয়মূলক যিখিনি বৰ্ণনা আছে তাৰ পৰাই আমি তেখেতৰ বৰ্ণনাৰ কথা পাওঁ বা ক'তনো জন্ম হৈছিল সেই পাওঁ, আৰু প্ৰামাণিক অৱলম্বন এনেকৈ নাই। আৰু তেওঁৰ যিখিনি লিখি থৈ গৈছে সেইখিনি তেওঁৰ জন্মৰ প্ৰামাণিক বুলি কোৱা যায়। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে, অলপ দীঘলীয়া পদ আছে, দুখন তিনিখন স্ক্ৰীণত যাব। এইখিনি প্ৰথম ভাগটো দেখিছেই, এইখিনি চাওক আৰু এইখিনি চাওক। এইখিনি চাই আপোনালোকে গম পাইছে যে তাত কিমান দীঘলীয়াকৈ নিজৰ বৰ্ণনা দিছে। চোতাশিল নামৰ এখন প্ৰসিদ্ধ গাঁৱত, বৰ্তমান বৰপেটাৰ ওচৰত বুলি কৈছে, বৰ শিলা গাঁও বুলি কৈছে, চক্ৰপাণী সিকদাৰ নামৰ এজন কায়স্থ লোক আছিল। তেওঁ পণ্ডিত মহাগযশস্বী আছিল। তেওঁৰ পুত্ৰ কবিৰত্ন সৰস্বতীয়ে মহাভাৰতৰ দ্ৰোণ পৰ্বৰ পৰা কথাবস্তু লৈ জয়দ্ৰব্ৰত ৰচনা কৰিছে। আৰু কাব্যৰচনাৰ ক্ষেত্ৰত কবিৰত্ন সৰস্বতীয়ে কমতাপুৰৰ ৰজা দুৰ্লভ নাৰায়ণৰ পুত্ৰ ইন্দ্ৰনাৰায়ণৰ পৃষ্ঠাক্ষৰ লাভ কৰিছে। লগতে শৌক নৰেশ্বৰ পাঞ্চ গৌৰেশ্বৰ পিতা পুত্ৰ চিৰঞ্জীৱ, দুৰ্লভ নাৰায়ণ আৰু তেওঁৰ পুত্ৰ ইন্দ্ৰনাৰায়ণ বুজাইছেনে ইন্দ্ৰনাৰায়ণ আৰু তেওঁৰ পুত্ৰ বুজাইছে কথা সঠিককৈ বুজা নাযায়। গোটেই কথাবিলাক অলপ খেলিমেলি হৈ থাকে। তথাপিতো তেওঁ মানে কমতা ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল বুলিয়েই কোৱা হৈছে। যুক্তি সপক্ষে দুৰ্লভ নাৰায়ণৰ ৰাজত্বৰ সময় ত্ৰয়োদশ শতিকাৰ একেবাৰে শেষাংশ আৰু চতুৰ্দশ শতিকাৰ প্ৰথমাংশ বুলি ধৰা যায়। আৰু কাব্যৰচনাৰ ক্ষেত্ৰত কবিয়ে ইন্দ্ৰনাৰায়ণৰ পৃষ্ঠপোষকতা লাভ কৰাৰ আগতে হয়তো তেওঁ দুৰ্লভ নাৰায়ণৰ সান্নিধ্য লাভ কৰিছিল। গতিকে ক'ব পৰা যায় সম্ভৱতঃ হেম সৰস্বতী অলপ পিছত অৰ্থাৎ চতুৰ্দশ শতিকাৰ মধ্যভাগৰ ভিতৰত কবিৰত্ন সৰস্বতীয়ে কবিৰূপে প্ৰতিষ্ঠা লাভ কৰিছিল। আৰু এটা প্ৰমাণ আছে, কবিৰত্ন সৰস্বতী হ'ল মহাপুৰুষ মাধৱদেৱৰ ভাগিনীয়েক ৰামচৰণ ঠাকুৰৰ সপ্তম উপৰিপুৰুষ। আৰু ৰামচৰণ ঠাকুৰৰ জীৱনকাল 1521ৰ পৰা 1600 খ্ৰীষ্টাব্দ। সেই জীৱনকালৰ মধ্যভাগৰ পৰা ছয় পুৰুষৰ জীৱনকাল হিচাপ কৰিলে মোটামুটি 200 বছৰ বাদ দিলেও কবিৰত্ন সৰস্বতীৰ জীৱনকালৰূপে চতুৰ্দশ শতিকাৰ প্ৰথমাৰ্ধত উপনীত হ'ব পৰা যায়। তেওঁ ৰচনা কৰা পুথিখনৰ নাম কি বুলি কৈছিলোঁ আমি, জয়দ্ৰব্ৰত। কবিৰত্ন সৰস্বতীয়ে মহাভাৰতৰ দুৰ্ণ পৰ্বৰ কাহিনীৰ আধাৰত জয়দ্ৰব্ৰত কাব্যখনৰ ৰচনা কৰে। কুৰুক্ষেত্ৰ যুদ্ধত অৰ্জুনৰ পুত্ৰ অভিমন্যুক জয়দ্ৰথে অন্যায়ভাৱে বধ কৰিছিল। অভিমন্যু বধ কৰাৰ যিটো প্ৰক্ৰিয়া আছিল সেই প্ৰক্ৰিয়াটো তেনে সকলোৰে খং উঠিছিল, অৰ্জুনৰ খং উঠিছিল। আৰু অৰ্জুনে কেনেদৰে জয়দ্ৰথক বধ কৰিলে তাৰ প্ৰতিশোধ ল'লে, এই প্ৰতিশোধৰ বৰ্ণনাখিনিয়েই এই কাব্যখনত মূল বিষয়বস্তু। মূল ঘটনাংশৰ বৰ্ণনাৰ মাজত কবিয়ে স্বকীয় কল্পনা আৰু উদ্ভাৱিকা শক্তিৰ পৰিচয় দিব পাৰিছে। ইয়াত সুন্দৰ বৰ্ণনা হৈছে কৈলাশ বৰ্ণনাখণ্ড, কৈলাশৰ বৰ্ণনা যিখিনি আছে, নানাবিধ ফুলে ফলে যতিষ্কাৰ হৈ থকা যি প্ৰাকৃতিক জগতৰ বৰ্ণনা আছে, সেয়া অসমৰ বসন্তকালীন প্ৰকৃতি ৰাজ্যৰ এক হুবহু প্ৰতিচ্ছবি বুলি আমি ক'ব পাৰোঁ। আৰু স্থানীয় পৰিৱেশ সৃষ্টি, যেনেকৈ আম জাম শ্যাম অতি অভিৰাম হাল তাল দেখি, ঠিক সেইদৰে ভ্ৰমৰ গুঞ্জৰি চিত্তচুৰ কৰি কুকিলে তেজিলে ৰাও, ভুমুৰা ঘূৰি ফুৰিছে গুঞ্জৰি গুঞ্জৰি, কুকিলে ৰাও দিছে কুলিয়ে ৰাও কুলিয়ে কুকুৱাইছে, তাৰ ফলত কি হৈছে চিত্তচুৰ হৈছে মনৰ মাজত। এই কৈলাশ বৰ্ণনা এই কাব্যখনৰ অতি আকৰ্ষণীয় খণ্ড। আৰু এটা কথা কৈ যাওঁ যে দুখন পুথি পোৱা যায়, যযাতি চৰিত্ৰ আৰু শকুন্তলা উপাখ্যান। এই দুখন পদপুথি ৰচনাও কবিয়ে কৰিছিল বুলি ভনীতাত উল্লেখ আছে, কিন্তু এও প্ৰামাণিক নহয়। তেখেতৰ ৰচনা বুলি ক'লে আমি মূলতঃ এই জয়দ্ৰব্ৰত কাব্যখনৰ কথাই উল্লেখ কৰোঁ। ইয়াৰ পাছত তৃতীয়গৰাকী কবি হ'ল ৰুদ্ৰকণ্ডলী। তেওঁ কি কৰিছিলে, মহাভাৰতৰ দুৰ্ণ পৰ্বৰ অন্তৰ্গত জয়দ্ৰব্ৰত উপপৰ্বত উল্লেখ থকা সাত্যকীৰ যুদ্ধযাত্ৰাৰ ব্যঞ্জক কাহিনীৰ আধাৰত সাত্যকী প্ৰৱেশ নামৰ এখন সৰু কাব্য ৰচনা কৰিছিল। তেওঁ শ্ৰীমন্ত তাম্ৰধ্বজ ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল। আগৰদৰে তেওঁৰ সেই বিশেষত্ব আমি নাপাওঁ। তেওঁ সাত্যকী প্ৰৱেশ নামৰ যিখন গ্ৰন্থ আছে সেই গ্ৰন্থখনৰ যিখিনি কথা লিখা আছে সেই লিখাখিনিৰেই আমি তেওঁৰ পৰিচয় পাব পাৰোঁ। স্ক্ৰীণত নিশ্চয় আপোনালোকে দেখিছে যে তাত কি ধৰণে তেখেতে নিজৰ আত্মপৰিচয় দিছে। এই উদ্ধৃতিৰ মাজত কবি ৰুদ্ৰকণ্ডলীয়ে তাম্ৰধ্বজ নামৰ কোনোজন ধাৰ্মিক স্থিৰবুদ্ধি যশস্বী প্ৰজাৰঞ্জক উদাৰপন্থী আৰু ভাতৃবৎসল ৰজাৰ দীৰ্ঘায়ু কামনা কৰিছিল। আৰু সেইবাবে আমি ধাৰণা কৰিব পাৰোঁ যে তাম্ৰধ্বজ নৃপতিৰ পৃষ্ঠপোষকতা লাভ কৰিছিল তেখেতে। কনকলাল বৰুৱাই সেইবাবে হয়তো মন্তব্য কৰিছিল,
কামরূপ কমত রাজ্যৰ পূবফালে দুর্লভ নারায়ণে আর পশ্চিমফালে ধর্মনারায়ণে চতুর্দশ শতিকার প্রথম ভাগত রাজত্ব করেছিল। এই ধর্মনারায়ণৰে পুত্র তাম্রধ্বজ আর দুর্লভ নারায়ণের পুত্র ইন্দ্রনারায়ণের সমসাময়িক হওয়া স্বাভাবিক, আর সেইবাবে তাম্রধ্বজৰ রাজত্বকাল চতুর্দশ শতিকার মধ্যভাগ বলে ধরে লওয়ার অসুবিধা নাই। আর এই সময়সতেই রুদ্রকন্দলিয়ে এই কাব্যখন রচনা করেছিল আর সেয়াই আমার বাবে গ্রহণযোগ্য। এই সাত্যকী প্রবেশ যখন গ্রন্থ, এই গ্রন্থখনত দ্রোণপর্বর অন্তর্গত জয়দ্রথ নবদ নামের যে উপপর্ব আছে তার কেবাটাও অধ্যায়ত সাত্যকীবীরর বীরত্ব বর্ণিত হয়েছে। সাত্যকী বৃষিবংশীয় সাত্যকর পুত্র, হিনীর নাতি, কুরুক্ষেত্র যুদ্ধত পাণ্ডবর সেনাপতি হিসাবে কৌরবর পক্ষে যুদ্ধ করেছিল আর কৌরবর কেবাজনো বীরক বধ করেছিল। আর সেই বিবরণখিনি ইয়াত উল্লেখ আছে, স্থান বিশেষে বহলাইছে আর মূলক অনুসরণ নকৰি কৰবাত কৰবাত তেওঁ চমুৱাইছে। আর যুদ্ধৰ যিখিনি মানে বিবরণ সেইখিনি বৰ সুন্দৰ, মানে ৰস সঞ্চাৰ কৰি অনুভৱ কৰিছিল, কৈছে বিৰাট সুন্দৰভাৱে কৰিছে, দীঘলীয়া বৰ্ণনা কৰিছে, উপযুক্ত ভাষাৰ প্ৰয়োগ কৰিছে, ৰসাল হৈ পৰিছে, সেইবাবে কাব্যিক মৰ্যাদা ৰক্ষা হৈছে। ইয়াত ডাঙৰ কথাটো হ'ল মানৱ মনৰ বিভিন্ন অৱস্থাত হোৱা প্ৰতিক্ৰিয়াৰ কথা অনুপস্থিত হৈছে। ঘরে ঘরে উপমা চিত্র সংযোজন করে পাঠকর হৃদয়স্পী করবলে কবি সক্ষম হয়েছে, কিন্তু কোবাত কোবাত যে কোবাত থাকি যা এটা খালি ঠাই এটা থাকি গৈছে, তেন ধরনের যে বাঘর আগত যে মৃগর চাওয়াল আদি জতুয়া ঠাঁচ ব্যবহার করেছে সেই ধরনের করেছে, কোবাত কোবাত যে থাকি গেছে তেন ধরনের একটা ভাব আমার মনত সৃষ্টি হয়। উপমার প্রয়োগে কাব্যখনক মনোগ্রাহী করে তুলিছে, কিন্তু বড় বিশেষভাবে হেৰি নহয়, তথাপিতো ক'ৰবাত ক'ৰবাত ক'ব পাৰি আৰু যে হেম সৰস্বতীৰ ভাষাতকৈ অলপমান ভাষাটো নতুন, ঘৰুৱা ঠাঁচ আৰু প্ৰকাশিকাৰ এতিয়া এক নতুন ৰূপ লাভ কৰিছে। এই সময়ৰ আন এগৰাকী কবি হ'ল হৰিবৰ বিপ্ৰ। হৰিবৰ বিপ্ৰক যুদ্ধ কাব্য প্ৰণেতা হিচাপে কয়। তেওঁ কামতাপুৰ ৰাজ্যৰ অনুপ্ৰেৰণা লাভ কৰিছিল আৰু শ্ৰেষ্ঠতৰ আসন দাবী কৰিব পাৰে। তেওঁ আত্মপৰিচয় উল্লেখ কৰিছে, আপোনালোকে স্ক্ৰীণত দেখিছেই, এই আত্মপৰিচয় যিটো পদ সেয়া আপোনালোকক মই স্ক্ৰীণত দেখুৱাইছোঁ যে ব্ৰবৰুৱাৰ যুদ্ধত তেওঁ উল্লেখ কৰিছে। ইয়াত কৈছে যে কবিয়ে পৃষ্ঠপোষকতা লাভ কৰা দুৰ্লভ নাৰায়ণ আছিল আৰু সেই কথা অনুমান কৰিব পাৰি। আৰু সময় উলিয়াইছে কালিৰাম মেধিয়ে 1249 তেখেতৰ সময়সীমা, কাৰণ দুৰ্লভ নাৰায়ণৰ সময় চতুৰ্দশ শতিকাৰ দ্বিতীয় পদবী ঠাৱৰ কৰিছে। সবেই বেলেগ বেলেগ কৈছে, কিন্তু তাৰ মাজত মানে মতবিৰোধ আছে, কাৰণ সকলো ক্ষেত্ৰত মতবিৰোধটো আমাৰ আগৰ পৰাই আছেই, এই কথাখিনি আমি জানো। আমি তেখেতৰ যদি আমি চাওঁ তেখেতে কি কি হয় লিখিছে, এই যুদ্ধ কাব্য বুলি কৈছে তিনিখন কাব্য, তৰুণ প্ৰশস্তিৰ কাব্য তেওঁলোকে, আৰু তিনিখন কাব্য লিখিছে, তিনিখন কাব্যৰে তৰুণৰ প্ৰশস্তি গাইছে। আৰু এই সময়ত কোন কোন ৰজা আছিল, বিভিন্ন ৰজাৰ মাজত যে তেওঁ হেৰি আছিল, এই কথাখিনি বিভিন্ন পুৰাণত উল্লেখ কৰিছে, বিভিন্ন আলোচকে বিভিন্ন ধৰণে আলোচনা কৰিছে, এই কথাখিনি আপোনালোকৰ পাঠ্যপুথিত অন্তৰ্ভুক্ত হৈছে। আপোনালোকে এবাৰ সেইখিনি ভালদৰে পঢ়ি চালে মানে এই কথাখিনি আমি গম পাব। আমি তেওঁৰ কাব্যৰ বিষয়ে আলোচনা কৰাটোহে ইয়াত বিশেষকৈ গুৰুত্ব দিব বিচাৰিছোঁ। এই খণ্ডটোত আমি এখন কাব্যৰ বিষয়ে আলোচনা কৰিম, সেইখন হ'ল লৱকুশৰ যুদ্ধ। লৱকুশৰ যুদ্ধ নামৰ যিখন কাব্য আছিল, তেওঁ তিনিখন কাব্য ৰচনা কৰিছে, লৱকুশৰ যুদ্ধ, বৰুৱাহনৰ যুদ্ধ আৰু তাম্ৰধ্বজৰ যুদ্ধ। লৱকুশৰ যুদ্ধ যিখন আছিলে তাতে হৰিবৰ বিপ্ৰৰ লৱকুশৰ যুদ্ধৰ আৰম্ভণিতে জন্মেজয়ৰ দুই যুদ্ধৰ কথা হয় যামিনীক কৈছে, মানে বৰুৱাহন যুদ্ধ ৰচনাৰ আগতে লৱকুশৰ যুদ্ধ ৰচনা কৰিছিল বুলি তেওঁ সেইকাৰণে কয়। গৰ্ভাৱতী সীতাক নিৰ্বাসন দিয়াৰ পৰা ৰামচন্দ্ৰৰ লগত লৱকুশৰ যুদ্ধ আৰু যুদ্ধত ৰামচন্দ্ৰৰ মৃত্যুলৈকে ঘটা ঘটনাবোৰৰ কথা ইয়াত অন্তৰ্ভুক্ত হৈছে। আৰু জয়মিনীৰ অষ্টমেধ পৰ্বৰ পৰা ইয়াত লোৱা হৈছে কাহিনীভাগ, মূল বিৱৰণৰ পৰা আঁতৰি যোৱা নাই, সংক্ষেপ কৰিছে যদিও তেওঁ ক'ৰবাত ক'ৰবাত মিলাইহে কৰিছে তাৰমানে এই গোটেই হেৰিখিনি। ইয়াত মই এটা পদ এটা দেখুৱাইছোঁ আপোনালোকক, ইয়াতে সীতাক ৰাৱণৰ ৰামে ৰাৱণক বধ কৰি সীতাক উদ্ধাৰ কৰি আনি অগ্নি পৰীক্ষা কৰালৈকে এই গোটেই কথাখিনি তাৰমানে ইয়াত উল্লেখ কৰি গৈছে। কোনে কোনে কিদৰে বিদায় সম্ভাষণ জনাইছিলে হেৰিক ওলাই যাওঁতে, বশিষ্ঠ দেৱীসকলে সেই কথাখিনি ইয়াত উল্লেখ কৰিছে। পঞ্চদেৱতাক পূজা, সীতাৰ গৰ্ভধাৰণ, পঞ্চমাহত অনুষ্ঠিত পুংসমূহ উৎসৱৰ বৰ্ণনা, মৌলিকত্বৰ পৰশ পেলাইছে, এই ধৰণৰ কথাখিনি আমি ইয়াত ভালেখিনি দেখুৱা পাওঁ। নতুন নতুন বৰ্ণনা ইয়াত আছে, এই কথাখিনি আপোনালোকে নিশ্চয় দেখিছে, পঢ়িছে আপোনালোকৰ পাঠ্যপুথিত। তাৰে কিছুমান কোটেশ্যন দিছোঁ, মহেশ্বৰ নেগৰ এটা বৰ সুন্দৰ কোটেশ্যন ইয়াত উল্লেখ কৰা গৈছে, সেইখিনি আপোনালোকে এবাৰ পঢ়ি চাব। আৰু ইয়াতেই আমি এই খণ্ডটি সামৰণি মাৰিছোঁ। ইয়াৰ পৰৱৰ্তী খণ্ডত তেওঁৰ দুখন কাব্যৰ লগতে সেই সময়ছোৱাৰ শ্ৰেষ্ঠ কবি মাধৱ কন্দলীৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিম। ধন্যবাদ।